তো কাম কৰি ইয়াত ক্লিয়াৰ হৈ গ'ল। আজি আমি এতিয়া যামগৈ আৰু এতিয়া আমি খিৰিকী যিবিলাক বনালোঁ আপোনালোকক দেখাইছোঁ। এখন চপলীয়া বনাইছোঁ, এখনে চাৰিপলীয়া আমি বনালোঁ 12খন আৰু দুপলীয়া এয়া দেখিছে, সেই দুপলীয়া বনালোঁ 3খন আৰু দৰ্জা ফ্ৰেম আমি বনালোঁ 12টা। এইফালে চাৰিপলীয়া দেখিছে আৰু প্ৰতিখন খিৰিকীৰ ওপৰতে আমি ভেণ্টিলেশ্যন বনাইছোঁ। এইটো এৰিয়া দেখিছে 5পলীয়া খিৰিকীৰ কাৰণে এইটো 5পলীয়া ভেণ্টিলেশ্যন আৰু সেই চাৰিপলীয়া ভেণ্টিলেশ্যন সেইফালে ছাইডত দেখিছে আৰু এইফালে এইখিনি চাৰিপলীয়া ভেণ্টিলেশ্যন আছে আৰু দুপলীয়া খিৰিকী 3খন আছে, যিহেতু সেই 3খন ভেণ্টিলেশ্যন। দৰ্জাৰ ওপৰত ভেণ্টিলেশ্যন নাই দেই। ইমানে আৰু ইয়াত দেওবাৰৰ পৰা আজি হ'ল বৃহস্পতিবাৰলৈকে থাকিলোঁ আমি।